নমস্কাৰ আপোনাৰ সকলোকে আমাৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক এটা LED মিউজিক লাইট বনাই দেখুৱাম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটি দবাই দিব